কোটি টকিয়া কেলেংকাৰিয়ে জুকাৰিছে কাৰ্বি আংলং কাৰ্বি স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ বিৰুদ্ধে উত্থাপন হৈছে এই গুৰুতৰ অভিযোগ এই গুৰুতৰ অভিযোগ পুহৰলৈ আনিছিল কংগ্ৰেছে কংগ্ৰেছৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই এই কথা পুহৰলৈ আনি তুলিৰাম ৰংহাঙৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে কাৰ্বি স্বায়ত্ত শাসিত পৰিষদৰ বিভিন্ন উন্নয়ন পুঁজিৰ ধন তুলিৰাম ৰংহাঙে তেওঁৰ আত্মীয় স্বজনৰ নামত তেওঁৰ পৰিয়ালবৰ্গৰ নামত বিতৰণ কৰাৰ গুৰুতৰ অভিযোগ তুলিছিল দেৱব্ৰত শইকীয়াই আৰু তাৰ পিছতে এই সমগ্ৰ এই কেলেংকাৰীক লৈ ৰাজনৈতিক মহলত সৃষ্টি হৈছিল ব্যাপক প্ৰতিক্ৰিয়াৰ এই ব্যাপক প্ৰতিক্ৰিয়াৰ পিছত তুলিৰাম ৰংহাঙে উল্লেখ কৰিছিল যে তেওঁৰ বিৰুদ্ধে উত্থাপন হোৱা এই অভিযোগ যদি সঁচা হয় তেনেহ'লে তেওঁ ৰাজনৈতিক জীৱন ত্যাগ কৰিব কিন্তু যিহেতু এই বিষয়টো এটা গুৰুতৰ অভিযোগ কাৰ্বি স্বায়ত্ত শাসিত পৰিষদৰ নামত অহা বিভিন্ন উন্নয়ন পুঁজিৰ ধন তেওঁ নিজৰ আত্মীয় স্বজনৰ নামত বিতৰণ কৰাৰ যি অভিযোগ উত্থাপন হৈছে সেই অভিযোগ কিন্তু তেওঁ নস্যাৎ কৰিব পৰা নাই এই বিষয়টোক লৈ এতিয়ালৈকে মুখ্যমন্ত্ৰীগৰাকীয়ে বিশেষ কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই যিহেতু মুখ্যমন্ত্ৰীৰ বিশেষ আঁচনিৰ বাবে অহা 100 কোটি টকাও তেওঁ নিজৰ আত্মীয় স্বজনৰ নামত বিতৰণ কৰা বুলি অভিযোগ উত্থাপন কৰিছিল বিৰোধী দলে তাৰ পিছতো কিন্তু এতিয়ালৈকে এই কেলেংকাৰীক লৈ কোনো ধৰণৰ তদন্তৰ কথা চিন্তা কৰা নাই চৰকাৰে এই ক্ষেত্ৰত বিশেষকৈ আজি সাংসদ গৌৰৱ গগৈয়ে এটা কথা উল্লেখ কৰিছে যে কাৰ্বি আংলঙক ATM হিচাপে ব্যৱহাৰ কৰিছে বৰ্তমান চৰকাৰে কাৰণ কাৰ্বি স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সৈতেও আছে ঘনিষ্ঠ সম্পৰ্ক সেয়েহে বিভিন্ন সময়ত চৰকাৰে কাৰ্বি আংলং বা কাৰ্বি স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙক বিভিন্ন সময়ত ব্যৱহাৰ কৰি আহিছে ATM হিচাপে সেয়ে হয়তো এই বৃহৎ কেলেংকাৰীৰ বিৰুদ্ধে এতিয়ালৈকে চৰকাৰে কোনো ধৰণৰ তদন্ত ঘোষণা কৰা নাই এই ক্ষেত্ৰত বিৰোধীয়ে বাৰে বাৰে এটা কথা কৈছে যে যিখন চৰকাৰে দুৰ্নীতিৰ বিৰুদ্ধে বিভিন্ন সময়ত বিভিন্ন ৰাজনৈতিক নেতাৰ বিৰুদ্ধে বিভিন্ন উচ্চপদস্থ চৰকাৰী বিষয়াৰ বিৰুদ্ধে যিহেতু CM ভিজিলেন্স ED তালাচী তেওঁলোকে চলায় এনে ক্ষেত্ৰত তুলিৰাম ৰংহাঙৰ ক্ষেত্ৰত কিয় নিমাত হৈ আছে এই চৰকাৰখন এই বিষয়টোক লৈ যিহেতু কংগ্ৰেছে বিভিন্ন সময়ত বিভিন্ন ধৰণে সমালোচনা কৰিছে আৰু আজি বিশেষকৈ সাংসদ গৌৰৱ গগৈয়ে তুলিৰাম ৰংহাঙক সমালোচনা কৰি এই কেলেংকাৰীৰ কথা উল্লেখ কৰি তেওঁ পুনৰবাৰ কৈছে যে তুলিৰাম ৰংহাঙক যিহেতু চৰকাৰখনে বিশেষভাৱে ব্যৱহাৰ কৰি আহিছে লগতে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সৈতে তেওঁৰ এটা সু সম্পৰ্ক আছে যিহেতু তাৰ বাবে হয়তো তুলিৰাম ৰংহাঙৰ বিৰুদ্ধে আজিলৈকে চৰকাৰে কোনো ধৰণৰ তদন্ত ঘোষণা কৰা নাই